কবিতাটোৰ শিৰোনাম দেউতা। তুমি প্ৰশ্ন কৰিছা ন, দেউতা কাক কয়? কিমান মৰম কৰে সন্তানক এজন দেউতাকে? মই উত্তৰ দিবলৈ হ'লে সেই উত্তৰেৰে এখন উপন্যাসো হৈ যাব পাৰে। বহুত মৰম কৰে মোক দেউতাই, এনেকৈ কৈ থলে আধৰুৱা হৈ যাব। বহুখিনি লিখিলে আৰু বহুখিনি থাকি যাব। দেউতা সঁচাকৈ এক বুজাব নোৱাৰা শব্দ। তুমি সুধিছিলা ন, দেউতাৰ মৰম কিমান? আজি মোৰ মুখত যিটো হাঁহি দেখিছা, নানা হতাশাৰ মাজত হ'লেও যিটো কৰিবলৈ চেষ্টা চলাই আছো, দুখ কষ্ট এইবোৰ আঁতৰাই কেতিয়াবা যে হাঁহি দিওঁ, মিচিকিয়া হাঁহি, তাৰ আঁৰত আছে দেউতা। ফুৰিবলৈ গ'লে ৰঙা নীলা চকুত জিলিকি উঠা যিযোৰ কাপোৰ পৰিধান কৰোঁ, তাৰ আঁৰতো আছে দেউতা। বাহিৰৰ জগতখনৰ লগত নিজকে মিলাবলৈ যিমান যি কৰোঁ, তাৰ আঁৰত আছে দেউতা। কেতিয়াবা টকাবোৰ অনৰ্থক উৰুৱাই দিওঁ বন্ধুবোৰৰ স্বাৰ্থত, পাহৰি যাওঁ, মতলীয়া হৈ যাওঁ অজানিতে। সেই যে আনন্দবোৰ পাওঁ, তাৰ আঁৰত আছে দেউতা। বুজাব নোৱাৰি এজন দেউতাকৰ মৰম কিমান। কোনো জোখ নাই মৰমৰ, কোনো জোখ নাই। নানা কষ্টৰ মাজত হ'লেও মোৰ মুখত হাঁহি বিলোৱা জনেই হ'ল মোৰ দেউতা। ৰঙীন পৃথিৱীখন চোৱাৰ সৌভাগ্য হৈছে মোৰ দেউতাৰ বাবে। ঘৰৰ ওপৰত থকা ঠিক টিনপাতৰ দৰেই ৰ'দতো বৰষুণতো প্ৰচেষ্টা চলাই যায় সন্তানৰ মুখত হাঁহি বিৰিঙিয়াবলৈ। দেউতা বুজাব নোৱাৰি লিখনিৰে মৰমৰ মূল্য কিমান। কৈছোৱে